নমস্কাৰ আজি আমি আলোচনা কৰিম এল পি আৰু ইউ পিৰ 5550টা পদৰ শেহতীয়া খবৰ সম্পৰ্কে লগতে ভিডিঅ'টোত আমি আলোচনা কৰিম টেট কাম ৰিক্ৰুইটমেণ্টৰ অনলাইন আবেদন কেতিয়াকৈ আৰম্ভ হ'ব আৰু 10 মে'ৰ আগতে শিক্ষক নিযুক্তিৰ নতুন বিজ্ঞাপন প্ৰকাশ হোৱাৰ সম্ভাৱনা আছেনে এই সম্পৰ্কত মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰী মহোদয়ৰ শেহতীয়া বক্তব্যৰ ওপৰত এটি বিশ্লেষণ আগবঢ়াম আপোনালোকে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত জনাব প্ৰথমে আমি আলোচনা কৰিম 5550টা পদৰ বিষয়ে এল পি আৰু ইউ পিৰ ইতিমধ্যেই ই চি এ ভেৰিফিকেশ্যন সম্পন্ন হৈ গৈছে তাৰ মাজতে যিসকল চি টেট পিটিশ্যনাৰ তেওঁলোকৰো ভেৰিফিকেশ্যন হৈ গৈছে আৰু এতিয়া বৰ্তমান পূজা বন্ধ চলি আছে আশা কৰা গৈছিল যে পূজা বন্ধৰ পিছতেই পি ডব্লিউ ডি প্ৰাৰ্থীসকল অথবা নন ই চি এ প্ৰাৰ্থীসকল তেওঁলোকৰ কাৰণে ভেৰিফিকেশ্যনৰ নটিফিকেশ্যন প্ৰকাশ পাব কিন্তু শেহতীয়াকৈ মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো বক্তব্য সেই বক্তব্যটো আপোনালোকে সকলোৱে নিশ্চয় শুনিছে তেখেতে স্পষ্টভাৱে কৈছে যে যিহেতু এল পি আৰু ইউ পিৰ ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ হৈ গৈছে বৰ্তমান মাধ্যমিক পৰ্যায়ত থকা ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে আৰু এই সম্পৰ্কত তেওঁ শিক্ষামন্ত্ৰী মহোদয়কো নিৰ্দেশনা বা তেওঁ পৰামৰ্শ দিছে গতিকে আমি আশা কৰিব পাৰোঁ যে পূজা বন্ধৰ পিছতেই হাইস্কুলত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলৰ কাৰণে এল পি আৰু ইউ পিৰ দৰে নিশ্চয় স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পাব আৰু আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হ'ব অৰ্থাৎ পূজা বন্ধৰ পিছতেই সেইখিনি হোৱাৰ সম্ভাৱনা আছে এই কথাখিনি আমি কৈছোঁ মুখ্যমন্ত্ৰী মহোদয়ৰ শেহতীয়া বক্তব্যৰ পৰা গতিকে সেই প্ৰক্ৰিয়াটো যদি আমি চাওঁ এল পি আৰু ইউ পিৰ যিদৰে ৰিক্ৰুইটমেণ্ট হৈ গ'ল প্ৰায় 24,000 শিক্ষকৰ প্ৰায় এমাহমান সময় লাগিছিল আবেদনৰ কাৰণে এসপ্তাহমান সময় দিছিল আৰু তাৰপিছত এসপ্তাহ 10 দিনৰ পিছত তেওঁলোকৰ মেৰিট লিষ্ট ওলাইছিল আৰু তাৰপিছত নিযুক্তি হৈ গৈছিল এমাহ নহ'লেও প্ৰায় 20 দিনমান সময় লাগিছিল অৰ্থাৎ তেনেদৰে যদি এই পূজা বন্ধৰ পিছতেই মাধ্যমিকৰ ঠিকাভিত্তিক শিক্ষকসকলৰ কাৰণে স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ যোগেদি তেওঁলোকৰ কামখিনি আগবাঢ়ি যায় এল পি ইউ পিৰ কামখিনি হয়তো 15-20 দিন পিছুৱাই যাব পাৰে অৰ্থাৎ অক্টোবৰ মাহত এই পূজাৰ পিছতে এইখিনি কাম নহ'ব পাৰে যিহেতু আপোনালোকে জানে মুখ্যমন্ত্ৰী মহোদয়ে আগতেই কৈছে যে ডিচেম্বৰ মাহত শিক্ষকৰ মেৰিট লিষ্ট ওলাব অৰ্থাৎ মেৰিট লিষ্ট ওলাবলগীয়া শিক্ষকৰ এতিয়া এল পি আৰু ইউ পিখিনি আছে টেট কাম ৰিক্ৰুইটমেণ্টৰ যিহেতু আবেদনেই হোৱা নাই গতিকে ডিচেম্বৰ মাহত মেৰিট লিষ্ট প্ৰকাশ পাবলৈ যাওঁতে যদি অক্টোবৰৰ শেষৰ ফালে বা নৱেম্বৰৰ ফাৰ্ষ্ট উইকৰ পৰাও বাকী থকা ভেৰিফিকেশ্যনখিনি হৈ যায় তেতিয়াও কিন্তু সিমান অসম্ভৱ নহয় যিহেতু ভেৰিফিকেশ্যন শেষ হোৱাৰ পিছত আগৰ যদি আপোনালোকে চায় খুব বেছি এসপ্তাহমান সময় লাগে তাৰপিছৰ পৰাই প্ৰভিজনেল মেৰিট লিষ্টবিলাক ওলায় আৰু 2খনমান প্ৰভিজনেল মেৰিট লিষ্ট ওলায় আৰু তৃতীয়খনত ফাইনেল কৰি দিয়ে খুব বেছি 3খনমান ওলায় আৰু প্ৰভিজনেল গতিকে আপোনালোকে নিশ্চয় বুজি পাইছে যে যিহেতু নিযুক্তি 10 মে' আগে পিছে হ'ব গতিকে সেইটো চাই সময় টাইম লাইনটো শিক্ষা বিভাগে নিৰ্দিষ্ট কৰি লৈছে কোন সময়ত কোনখিনি কাম কৰিব শৃংখলাবদ্ধভাৱে নিকাভাৱে স্বচ্ছভাৱে এই কামখিনি আগবাঢ়িছে আপোনালোকে নিশ্চয় দেখিছে 1 লাখৰ দেওনা পাৰ হৈ 1,25,000 পাৰ হ'ল এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে মুঠ এই 5 বছৰত 1,70,000 নিযুক্তি দিব ইতিমধ্যে 1,25,000 পাৰ হৈ গৈছে আৰু 40,000 নিযুক্তি প্ৰক্ৰিয়াত আছে তাৰ মাজতে এল পি ইউ পি শিক্ষক আছে টেট কাম ৰিক্ৰুইটমেণ্টৰ যিহেতু বিজ্ঞাপন প্ৰকাশ পালে সেইখিনিও আছে আৰু মাজতেই এতিয়া শেহতীয়াকৈ মাধ্যমিকৰ ঠিকাভিত্তিক শিক্ষকসকলৰ তেওঁলোকৰ নিয়মীয়াকৰণৰ কাৰণে কেবিনেট ডিচিশ্যন হ'ল আৰু এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টভাৱে কৈছে যে এতিয়া এল পি ইউ পিৰ ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণৰ পিছতে এতিয়া মাধ্যমিকৰ ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণৰ কামখিনি আৰম্ভ হ'ব গতিকে যিহেতু এল পি ইউ পিৰ 5500 পদৰ প্ৰায়খিনি ভেৰিফিকেশ্যন শেষেই হ'ল মাত্ৰ পি ডব্লিউ ডি কেণ্ডিডেটখিনি আছে আৰু নন এ চি এখিনি আছে এতিয়া আমি ভেৰিফিকেশ্যন সম্পৰ্কত কিছু কথা পূৰ্বৰ নিযুক্তিসমূহৰ পৰা আমি চাম যদি সকলো প্ৰাৰ্থী ভেৰিফিকেশ্যনলৈ মাতে বহু সময় লাগে গতিকে আগত আমি দেখিছোঁ যে সকলোকে জেনেৰেল কে প্ৰাৰ্থীসকল যিসকল নন ই চি তেওঁক সকলোকে নামাতে ছিলেক্টেড প্ৰাৰ্থীকে মাতে এইবাৰ আকৌ বহুতে ভাবি আছে যিহেতু কণ্টেক্সুৱেল টিচাৰসকল নিয়মীয়াকৰণত গুচি গ'ল যদি সকলোকে নামাতে তেতিয়া সেই কণ্টেক্সুৱেল শিক্ষকসকলৰ নামো মেৰিট লিষ্টত আহিব গতিকে এই কথাটো
যদি চাবলগীয়া হয় কথাটো সঁচাও যে বহুখিনি প্ৰাৰ্থীৰ নাম সোমাই যাব পাৰে যিসকল নিয়মীয়া নিযুক্তিত আহিলে। গতিকে তেনেকুৱা ধৰণৰ যদি হয় তেনেকুৱা প্ৰাৰ্থী যদি আপোনালোকে জানে, যিহেতু প্ৰভিজনেল মেৰিট লিষ্টবিলাকৰ সময়ত আপোনালোকৰ গ্ৰিভিয়েঞ্চবিলাক দিবৰ কাৰণে, অভিযোগবিলাক দিবৰ কাৰণে নিৰ্দিষ্ট সময় দিয়ে, তে সেই সময়ত আপোনালোকে সেইখিনি কথা বিভাগীয় কৰ্তৃপক্ষক নিশ্চয় অৱগত কৰিব পাৰিব যে তেনেকুৱা ধৰণৰ আৰু যদি কিবা আঁকোৱা থাকে নিৰ্দিষ্ট সময় দিয়ে, প্ৰভিজনেল মেৰিট লিষ্টবিলাকৰ পিছত দাখিল কৰিবৰ কাৰণে সময়সীমা দিয়ে, আগত আপোনালোকে মন কৰিব। গতিকে সেইটোক লৈ ইমান চিন্তা কৰিবলগীয়া কথা নাথাকে। অন্যান্য যদি কিবা আঁকোৱা আপোনালোকে দেখে বা কিবা যদি নামৰ ভুল হয় বা তেনেকুৱা ধৰণৰ যদি হয় তেতিয়া আপোনালোকক অভিযোগ দিবৰ কাৰণে নিৰ্দিষ্ট 12 তাৰিখত সময় দিয়ে প্ৰভিজনেল মেৰিট লিষ্ট ওলোৱাৰ পিছত। তাৰপিছত পিছতহে নেক্সটখন প্ৰভিজনেল লিষ্ট ওলায় আৰু তেনেদৰে ওলায় শেষত গৈ গৈ ফাইনেল মেৰিট লিষ্ট ওলায়। গতিকে এইবিলাকক লৈ ইমান চিন্তা কৰিবলগীয়া কথা নাই। আৰু অসম চৰকাৰে বিশেষত শিক্ষা বিভাগে আপোনালোকে নিশ্চয় দেখিছে যেনেদৰে কামখিনি আগবঢ়াই নিছে, গতিকে এটা নিৰ্দিষ্ট দিশত আগবাঢ়ি গৈ আছে। এতিয়া আমি আলোচনা কৰিম টেট কাম ৰিক্ৰুইটমেণ্টৰ কাৰণে বহু হাজাৰ হাজাৰ প্ৰাৰ্থীয়ে প্ৰস্তুতি চলাই আছে। তেনেকৈ বহুতেই কমেণ্ট ছেকশ্যনত লিখে যে আমি হতাশ নিৰাশ হৈ গৈছোঁ। গতিকে হতাশ আৰু নিৰাশৰ কোনো কাৰণ নাই, আপোনালোকে নিৰ্দিষ্ট সময় পাইছে পঢ়িবৰ কাৰণে, যিহেতু বিজ্ঞাপনটো ওলালে আৰু এতিয়া নতুনকৈ তাত গণিত শিক্ষকৰ কাৰণে এডেণ্ডাম হ'ব গণিতৰ ছাবজেক্ট বিষয় শিক্ষকৰ কথাটো, গতিকে পুনৰ ওলাব, কেতিয়ালৈ হোৱাৰ সম্ভাৱনা আছে যিহেতু এই আগন্তুক এই ধৰি লওক মাধ্যমিকৰ সেইখিনি কথা মুখ্যমন্ত্ৰী মহোদয়ে কৈছে সেইখিনি কাম হ'ব, তাৰপিছতে DEEৰ পৰৱৰ্তী ভেৰিফিকেশ্যনৰ কামখিনি আছে, তাৰ মাজতেই হয়তো নৱেম্বৰ মাহ বা ডিচেম্বৰ মাহত টেট কামৰ কাৰণে আবেদনৰ কাম আৰম্ভ হ'ব। আৰু নিযুক্তি যিহেতু একেলগে 10 মিনিটেই হ'বগৈ, গতিকে শিক্ষা বিভাগে সকলোখিনি এটা শৃংখলাবদ্ধ পদ্ধতিত আগবঢ়াই নিছে। আপোনালোকে নিশ্চয় জানে অক্টোবৰ শেষৰ ফালে চতুৰ্থ বৰ্গৰ ADRE পৰীক্ষাও আছে, তাৰ কাৰণেও বহুখিনি কৰ্মচাৰী বহুখিনি কাম মানুহ তাৰ কামত লাগিবলগীয়া হয়। কিছুদিনৰ আগতে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে সকলোখিনি কামত এটা নিৰ্দিষ্ট গতিতহে আগবাঢ়িব, গতিকে আৰু যিহেতু এটা নিৰ্দিষ্ট 40,000 নিযুক্তি 10 মে'ৰ আগে পিছে হ'ব বুলি কৈছে, গতিকে তেনেদৰেই শৃংখলাবদ্ধভাৱে কামখিনি আগবঢ়াই নিছে আৰু যাতে নিকা আৰু স্বচ্ছভাৱে সকলোখিনি যাতে হয় তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে। আপোনালোকে মুখ্যমন্ত্ৰী মহোদয়ৰ বক্তব্য শুনিলে এই কথা গম পাব। গতিকে আমি শিক্ষা বিভাগৰ পৰা LP UP ৰিক্ৰুইটমেণ্ট সম্পৰ্কতে হওক বা টেট কাম ৰিক্ৰুইটমেণ্টৰ সম্পৰ্কতে হওক বা মাধ্যমিকৰ স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ দ্বাৰা ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণ সম্পৰ্কত অফিচিয়েল নটিফিকেশ্যন প্ৰকাশ পোৱাৰ লগে লগেই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আমি শিক্ষামন্ত্ৰী মহোদয়ৰ শেহতীয়া বক্তব্য আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ শেহতীয়া বক্তব্যৰ পৰা এইখিনি কথা আমি আপোনালোকক অৱগত কৰিলোঁ। আপোনালোকে কি ভাবে, আপোনালোকৰ মন্তব্য কমেণ্ট ছেকশ্যনত ভদ্ৰভাৱে জনাব আৰু প্ৰথমবাৰৰ কাৰণে যদি চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।